অলপ ভালকে দিয়া বস আজি হব নেকি তহঁতৰ কাৰো কিমান বহল হৈ গ'ল বস বহুত দিনৰ পৰা এটা মুক্তি পোৱা নাই আজি চাওচোন কি হয় আজি তহঁত দুটা এটা নহয় এটা মোকেল ধৰিবই লাগিব হেল্লো মা মই আহি পাইছো তুমি চিন্তা নকৰিবা মই 5 মিনিটৰ ভিতৰত ঘৰত যাই আছো দেখা বৰ গৰম লাগিছে হাতখনে অলপ ধুই আহ এইটো নাই কলে বকিলে 4-5 হাজাৰ টকা আৰামত পাম 4-5 দিন বহি বহি খাব পাম এইটোহে তুমি কাম কৰিছা ৱাহ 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 চ চ যাওঁ বোলা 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 আরে কেনে ধুইছিল মোৰ মোবাইলটো মোৰ মোবাইলটো ক'ত গ'ল এতিয়া মই কি কৰোঁ দাদা তোমাৰ মোবাইলটো দেখিছিলা নেকি নাই দেখা এতিয়া কি কৰোঁ মোৰ মোবাইলটো নাই